নমস্কাৰ বন্ধু বান্ধৱী সকল, আজি আমি কৈ গৈছো 4.3 দুই নম্বৰ কুৱেশ্যন। কুৱেশ্যনটো আমি পঢ়ি লওঁ প্ৰথমতে, অ'কে। দীঘাত সূত্ৰ প্ৰয়োগ কৰি ওপৰৰ প্ৰশ্ন একত দিয়া দীঘাত সমীকৰণবোৰৰ মান উলিওৱা। তো এক নম্বৰ কুৱেশ্যন, 2x² - 7x + 3 = 0। তো হিয়াৰ এ ইকুৱেল টু এৰ মান কিমান? 2। বিৰ মান b = -7, -7 আৰু c = 3। তেতিয়া আমি মূল বৰ্তনে নৱৰ্তে প্ৰথমে চাওঁ। তো মূল বৰ্তনে নৱৰ্তে সূত্ৰটো হ'ল b² - 4ac = 0। তো বিৰ মান কিমান আছে? -7। -7 বিৰ মান কিমান? -7 হোল স্কোয়ার আছে। তো -4 × r = 2 × c = 3 = 0। তো -7 × -7 চিনটো -7 আছে, প্লাছ হ'ব আৰু 7×7 = 49। -7 + 7×7 = 49। তো -7 দুটা পূৰণ কৰিলে হ'ব 49 + 49। তো -7×8 = 24। তো 49ৰ পৰা 24 মাইনাছ কৰিলে 25। তো যিহেতু প্ৰদত্ত সমীকৰণটো বৰ্তে, সেয়েহে দুটা ভিন্ন বাস্তৱ মূল থাকিব। তেতিয়া আমি এইখিনি মুচি লওঁ। যদি বাস্তৱ মূল থাকে তেন্তে আমি মূল বুলি উলিয়াব লাগিব, তেতিয়া দীঘাত সূত্ৰ প্ৰয়োগ কৰি পাওঁ। এতিয়া আমি দীঘাত সূত্ৰটো ব্যৱহাৰ কৰিম। দীঘাত সূত্ৰটো কি তোমালোকে জানাই, তো আমি লিখি লওঁ। দীঘাত সূত্ৰটো -b + -√b² - 4ac / 2 এইপিনে x = লিখি ল'ব পাৰোঁ। এর মানখিনি লিখি লম, মুছি দিছিলো মই। a = 2, b = -7, c = +3। তো মাইনাস বিৰ মান কিমান আছে? -7। মাইনাস প্ৰথমে ফৰ্মুলাটোৰ পৰা মাইনাস আহিলে, তাৰপিছত -7। বহুতে এই ফৰ্মুলা থকা মাইনাস চিনটো পাহৰি যায়, কিন্তু মাইনাস চিনটো দিব লাগে আচলতে, নহ'লে অংকটো ভুলি যাব। প্লাছ মাইনাছ, তো b² - -7² - 4 × এৰ মান কিমান আছে? 2 আৰু চিৰ মান 3 / 2। 2 × 2ৰ মান কিমান আছে? 2, চৰি এৰ মান 2 আছে। তো 2 বহালোঁ, = মাইনাছে মাইনাছে প্লাছ, তো 7 হ'ব। প্লাছ মাইনাছ, তো -7 - -7 দুটা পূৰণ কৰিলে হ'ব +49 + 49। তো -7×8 = 24 লিখি লওঁ। তো 2×2=4, √49 - 24ৰ পৰা 24 বিয়োগ গ'লে √25, আৰু তলত কি আছে? 4। 7 + - √25 বৰ্গমূল 5, তো 4। তো 7 + - 5 / 4, তো এইপিনে x = লিখি ৰাখোঁ। x ইনফ্লেশ্যন আহিব।
एक्स इक्वल टू सेवेन प्लस माइनस फाइव डिवाइड बाय फोर जेहेतु तो प्लस माइनस आछे तो आमी एकटा एटा प्लस लिखीम और एटा माइनस लिखीम लिखी दूँ एटाके सॉरी एक्स इक्वल टू सेवेन प्लस तो प्रथम प्लस तो लिखी लूँ सेवेन प्लस फाइव तार पिछत आछे डिवाइड बाय फोर और सेवेन माइनस फाइव डिवाइड बाय फोर तो निर्णय मूल ये निर्णय निर्णय मूल ये निर्णय मूल सेवेन प्लस फाइव बाय फोर और सेवेन प्लस फाइव बाय फोर और कैसे से सेवेन माइनस फाइव बाय फोर सेवेन माइनस फाइव बाय फोर तो ये हल आम एक नम्बर क्वेश्चन तो कहलगिया समाधान।